আজি হৈছে দেওবাৰ আৰু সেইকাৰণে মই মানে অকণমান ইডলি বনাব বিচাৰিছোঁ। সেইকাৰণে মই চুজি, দৈ আৰু অকণমান ড্ৰাই ফ্ৰুইটছ দিছোঁ আৰু ইয়াতে নৰসিংহ আৰু ধনিয়াও দি দিছোঁ অকণমান কাটি পেলাই। এয়া অকণমান ৰেষ্ট ল'ব দিছোঁ কাৰণ চুজিয়ে পানীটো শুহে, সেইকাৰণে এইখিনি অকণমান ৰখিব দিলোঁ সানি পেলাই। আৰু এইকেইটা মোৰ বনোৱা মানে ইডলি বনোৱা ষ্টেণ্ড আৰু ইয়াতে মই অকণমান তেল দি এইটো সানি ল'ম। এয়া মই তেলখিনি সানি ল'লোঁ আৰু এইটো দেখিছেনে 1 মিনিট দিয়া হ'ল। এইখিনি মানে এতিয়া ইয়াত টান হৈ গ'ল। ইয়াত মই অলপ পানী দি সানি ল'ম। চুজিয়ে মানে বহুত হেৰি খায়তো, খালি দৈ দি সানি থৈছিলোঁ। এতিয়া অলপ মই পানী মিক্স কৰি এইটো জোখত বাটাৰটো ৰেডি হ'লেও হৈ যাব। এইটো জোখ মই এইটো আৰু অকণমান ৰাখি থৈ দিম। 1 মিনিটমান থ'ম, তাৰপিছতহে মই ইয়াত দিম। গেছত কুকাৰটো বহাই দিওঁ কাৰণ মই গেছত বনাম। কুকাৰটোত অলপ পানী দি মই গেছত বহাই দিছোঁ। এইখিনি হৈ গৈছে এতিয়া। এইটো জোখতে হ'লেই হ'ব। এতিয়া মই এইখিনিত গ্ৰীজ কৰাখিনিত মই অলপ দি যাম। ধুনীয়াকৈ মোৰ এইকেইটা হৈ গৈছে পূৰা 12টা আৰু এইকেইটা মই এতিয়া ভৰাই ল'ম। এয়া অকণমান এইটো থাকিলে এইটো দি বতাহটো সোমাব, সেইকাৰণে তলৰটো খালী কৰি দিছোঁ। সেনেকুৱা কৰি এতিয়া মই ভৰাই দিছোঁ। টাইট হৈ গ'ল। এতিয়া মই এইটো বহাই দিম। এইটো কুকাৰৰ পানী গৰম হৈ আছে। এইটো মই বহাই দিছোঁ। এইটো লগাই দিছোঁ। এটা হুইচেল মাৰি দিলেই মোৰ হৈ যাব, ভাপত সিজি যাব বস্তুটো। গেছটো কমাই দিছোঁ। মোৰ এই হেল্ডি ৰেচিপিটো ৰেডি হৈ গ'ল। গৰম হৈ আছে বাৰু, দিছে কি ধুনীয়া হৈছে। এয়া আৰু এয়া মই চচৰ লগত পৰিৱেশন কৰিম এতিয়া। এয়া মোৰ ব্ৰেকফাষ্ট ৰেডি। আজিৰ মোৰ এয়া হেল্ডি ৰেচিপি চুজিৰ এয়া ৰেডি হৈ গ'ল। কিমান ধুনীয়া হৈছে আপোনালোকক দেখাই দিওঁ অকণমান ভিতৰখন। দেখিছেনে? এয়া ধুনীয়া হেল্ডি, চব বস্তুৱে পোৱা যায়। গতিকে আপোনালোকেও এনেকৈ বনাই খাব। ব্ৰেকফাষ্ট বহুত টেষ্টি হয়, আপোনালোকেও এনেকৈ বনাই খাব। নাৰিকলৰ চাটনি হ'লে বেছি ভাল হয়, মই এনেকৈ খাম বাৰু। বহুত ধুনীয়া লাগিছে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ।